ভৰিৰে ছবিয়াকে সমাদৃত হৈছে ঢেকিয়াজুলিৰ একৰাকী কিশোৰী সুদীপ্তা ভৌমিক নামৰ মিজিপাৰীৰ কিশোৰীগৰাকীয়ে অংকন কৰিছে ছবি ভৰিৰে ছবি অংকন কৰিছে আৰু পেলনীয়া সামগ্ৰীসমূহক নতুন ৰূপ প্ৰদান কৰিছে সুদীপ্তাই আন দহজনৰ বাবে আদৰ্শস্বৰূপ হৈ পৰিছে এতিয়া সুদীপ্তা ভৌমিক সুদীপ্তাক লৈ গৌৰৱান্বিত পৰিয়াল তথা আত্মীয় জীৱনটোত একোৱেই নাই জীৱনটোত একোৱেই কৰিব নোৱাৰিলোঁ এনেধৰণে আমি প্ৰতিনিয়ত সদায় হতাশ হওঁ সদায় হতাশাৰ বশৱৰ্তী হৈ আমি বিভিন্ন কাৰুকাৰ্য কৰিবৰ কাৰণে আগুৱাই যাওঁ কিন্তু মই আপোনালোকক আজি যি দৃশ্য দেখুৱাবৰ কাৰণে আগবাঢ়িছোঁ এই দৃশ্যই আপোনালোকক হয়তো কিছু হ'লেও সেই মুহূৰ্তৰ পৰা আপোনালোকক সহায় দিব মই বৰ্তমান উপস্থিত আছোঁ ঢেকিয়াজুলিৰ মিজিবাৰীত মোৰ কেমেৰা সহযোগীক ইয়াৰ সামগ্ৰিক দৃশ্যাৱলী দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ এয়া হৈছে ঢেকিয়াজুলিৰ মিজিবাৰীৰ এটা বিশেষ পৰিয়াল যিটি পৰিয়ালত এগৰাকী শাৰীৰিক প্ৰতিবন্ধক যুৱতী সুদীপ্তা হয় শাৰীৰিক প্ৰতিবন্ধকতা আছে যদিও তেওঁৰ কিন্তু আছে মানসিকভাৱে সবল যথেষ্ট সবল সাধাৰণ মানুহৰ দৰে তেওঁ আনে কৰিব নোৱাৰা কাম কিছুমানো তেখেতে কিন্তু কৰি আজি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সুদীপ্তাই বৰ্তমান ব্যস্ত হৈ আছে লেখাৰ কামত আৰু ছবি অঁকা বা আমি যিসমূহ সামগ্ৰী পেলনীয়া বুলি ভাবোঁ সেই পেলনীয়া সামগ্ৰীসমূহৰ ব্যৱহাৰ কৰাত তেওঁ কিন্তু চিন্তা চৰ্চা কৰি বিভিন্ন ধৰণৰ প্ৰতিৰূমত সজোৱা সামগ্ৰী তাই প্ৰস্তুত কৰি উলিয়াইছে এইগৰাকী হৈছে সুদীপ্তা ভৌমিক যিগৰাকী যুৱতী শাৰীৰিকভাৱে অক্ষম কিন্তু মানসিকভাৱে যথেষ্ট সক্ষম মই এইগৰাকী যুৱতীৰ লগত কথা পাতিব বিচাৰিম মানে তোমাৰ নামটো ভূমি তুমি কি কি কৰা আৰ্ট কৰোঁ আৰু আৰু পেপাৰ কাটিং পেপাৰ কাটিং আৰু আৰু কি কৰা আৰু ডান্স ডান্সো কৰা তুমি পঢ়িও আছা অঁ এতিয়া কোন ক্লাছত পঢ়া কোন ক্লাছত পঢ়া মেট্ৰিক দিছা এইবাৰ পৰীক্ষা কেনেকুৱা হৈছে ভাল হৈছে ভাল হৈছে তুমি কিহেদি লেখা ভৰিৰে হয় এইগৰাকী হৈছে সুদীপ্তা ভৌমিক যিগৰাকী সুদীপ্তা ভৌমিকে হাতেৰে লিখিবলৈ নোৱাৰে ভালকৈ কথা ক'বলৈ নাজানে কিন্তু সাধাৰণ মানুহতকৈ ব্যতিক্ৰম হ'লেও তাইৰ যি মানসিক সবলতা এই মানসিক সবলতাৰ জোৰতে তাই কৰি গৈছে এটাৰ পিছত এটাকৈ চিত্ৰাংকন পৰীক্ষাত বহিছে এইবাৰ সুদীপ্তা হাইস্কুল শিক্ষান্ত পৰীক্ষা বৰ্তমান বিভিন্ন ধৰণৰ পেলনীয়া আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত